জানাব বিচাৰিছো এটা বিশেষ খবৰ। এবাৰ গৌৰৱ গগৈয়ে দিলে হুংকাৰ, অৰ্থাৎ কংগ্ৰেছৰ বেয়া দিনত যিসকল নেতা কৰ্মীয়ে কংগ্ৰেছ ত্যাগ কৰি অন্য দললৈ গৈছিল আৰু কংগ্ৰেছৰ ভাল দিনত সেইসকল নেতা কৰ্মীয়ে উভতি আহিবলৈ যি চিন্তা চৰ্চা কৰি আছে, তেওঁলোকৰ চিন্তা অৰ্থাৎ তেওঁলোকৰ যি উভতি অহাৰ বাট, সেই বাট বন্ধ কৰিলে কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ। আৰু এই মুহূৰ্তত জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো। বিজেপিলৈ যোৱা কংগ্ৰেছীসকলক পুনৰ দললৈ ঘূৰি অহাৰ দুৱাৰ বন্ধ, আৰু দুৱাৰ বন্ধ কৰিলে গৌৰৱ গগৈ। গৌৰৱ গগৈ স্পষ্ট মত, যোৱাসকলে পুনৰ ঘূৰি অহাৰ চেষ্টাও নকৰিব, আমাৰ গাৰ পৰা ওলাই যোৱা বেমাৰ আকৌ আমি আঁকোৱালি নলওঁ। কৰোণা ভাইৰাছৰ পৰা মুক্ত হৈছোঁ আৰু কৰোণা ভাইৰাছ সোমোৱাই নলওঁ বুলি মন্তব্য কৰিলে গৌৰৱ গগৈ। য'তেই আছে তাতেই থাকক, নিজৰ বেমাৰ নতুন ঘৰলৈ লৈ যাওক, এই মন্তব্য গৌৰৱ গগৈ। কোনোবা ভাল মানুহ আহিব বিচাৰিলে আমি আঁকোৱালি লওঁ, কিন্তু তাৰ বাবে চৰ্ত বান্ধি দিছে, ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছৰ গ্ৰীণ ছিগনেল লৈহে আহিব লাগিব, তেতিয়াহে আমি কংগ্ৰেছত আদৰি ল'ম বুলি জনাইছে। বিজেপিলৈ যোৱা কংগ্ৰেছীসকলক পুনৰ দললৈ ঘূৰি অহাৰ দুৱাৰ বন্ধ কৰিলে গৌৰৱ গগৈয়ে। কালিৰ দিনটোত গৌৰৱ গগৈয়ে এখন মৰাণৰ বিশেষ ৰাজহুৱা সভাত অংশ লৈ এই কথা জনালে যে গৌৰৱ গগৈয়ে যে যিসকল লোকে কংগ্ৰেছৰ বেয়া দিনত বা কংগ্ৰেছে যিটো সময়ত নিজৰ বেয়া দিন চলি আছিলে সেই সময়ত কংগ্ৰেছ দল ত্যাগ কৰি একাংশ নেতা কৰ্মীয়ে দল ত্যাগ কৰি তেওঁলোকে বিভিন্ন দলৰ সৈতে সংযুক্ত হৈছিল, বিভিন্ন দলত একাধিক দলত যোগদান কৰিছিল, আৰু যেতিয়াই কংগ্ৰেছৰ ভাল দিন আহিছে, অৰ্থাৎ কংগ্ৰেছ যেতিয়া পূৰ্বতকৈ কিছু পৰিমাণে পৰিস্থিতি সলনি হৈছে আৰু সেই পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি যিসকলে কংগ্ৰেছলৈ পুনৰ উভতি অহাৰ চিন্তা কৰিছে বা কংগ্ৰেছলৈ উভতি আহিম বুলি কৈছে ভাবিছে, সেইসকলৰ চিন্তা বা উভতি অহাৰ যি পথ, এই পথ গৌৰৱ গগৈয়ে বন্ধ কৰি দিলে। গৌৰৱ গগৈয়ে কৈছে যে কৰোণা ভাইৰাছ আমাৰ দেহৰ পৰা ওলাই গৈছে আৰু পুনৰ সেই কৰোণা ভাইৰাছ নলওঁ, য'তেই আছে তেওঁলোকে ভালে থাকক আৰু নতুন বেমাৰ তেওঁলোকৰ বেমাৰ নতুন দললৈ লৈ যাওক বুলি এবাৰ গৌৰৱ গগৈয়ে স্পষ্টকৈ সকীয়াই দিলে প্ৰাক্তন কংগ্ৰেছীক। আমি পোনে পোনে এবাৰ গৌৰৱ গগৈয়ে সেই বিশেষ মন্তব্যটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। কেশৱ গগৈ এওঁক মই মুখৰ পৰা আছে, যে আমাৰ চৰকাৰ হবলৈ গৈছে, কিন্তু আমাৰ গাত পৰা যদি কিছুমান বেমাৰী ওলায়, সেই বেমাৰীবোৰ আকৌ আমি আঁকৰি লওঁ নেকি? মই যদি কৰোণাৰ পৰা মই বাচি গ'লো, আকৌ কৰোণা ভাইৰাছ নিজৰ গাত ইনজেকশ্যন মাৰিম নেকি? সেইকাৰণে সেইসকলক মই ক'বলৈ বিচাৰো, চেষ্টাও নকৰিব, চেষ্টাও নকৰিব, য'ত আছে ভালে থাকক, নিজৰ বেমাৰী নতুন ঘৰত লৈ যাওক, যি যি কাম ইয়াত কৰিলে তাত কৰি থাকক, আৰু যদি কোনোবা ভাল মানুহ আমাৰ দলত আহিবলৈ বিচাৰে আৰু আমাৰ দলৰ কৰ্মীখিনি তেখেতক স্বাগতম জনাইছে, আমি সকলোকে আমি নিজৰ দলৰ ভিতৰত সামৰি লওঁ, যে আমাৰ চৰকাৰ হ'বলৈ গৈছে, কিন্তু আমাৰ গাত পৰা যদি কিছুমান বেমাৰী ওলায়, সেই বেমাৰীবোৰ আকৌ আমি আঁকৰি লওঁ নেকি? মই যদি কৰোণাৰ পৰা মই বাচি গ'লো, আকৌ কৰোণা ভাইৰাছ নিজৰ গাত ইনজেকশ্যন মাৰিম নেকি? সেইকাৰণে সেইসকলক মই ক'বলৈ বিচাৰো, চেষ্টাও নকৰিব, চেষ্টাও নকৰিব, য'ত আছে ভালে থাকক, নিজৰ বেমাৰী নতুন ঘৰত লৈ যাওক,
কাম ইয়াত করলে তাতকৈ থাকক, আর যদি কোনো ভাল মানুষ আমার দলত আহিবলে বিচারে আর আমার দলের কর্মীখিনি তখন স্বাগতম জানাইছে, আমি সকলকে আমি নিজের দলের ভিতর সামৰি লওঁ।